বা এটা ভিতৰুৱা প্ৰশ্ন সোধো, বেয়া নাপাব, মানে উৎসাহটো কিমানে বাঢ়ে? আৰু আমি অভিনয় ভাল পোৱা মানুহ, অভিনয় কৰি মঞ্চ ভাল পোৱা মানুহ, সকলোৰে মুখত কেৱল বুদ্ধদেৱ বুদ্ধদেৱ, কি ক'ব ৰাইজৰ ইমান সঁহাৰি। মই আছো সেউজ গৃহ হেঙুল থিয়েটাৰ, আজি আপোনালোকক দেখুৱাবলৈ ওলাইছো এটা বিশেষ ভিডিঅ'। আমাৰ নয়নদা আছে কাষত, কি ক'ব আজি অনুভৱ কেনেকুৱা? বুদ্ধদেৱ সকলোৰে মুখত কেৱল বুদ্ধদেৱ বুদ্ধদেৱ, কি ক'ব ৰাইজৰ ইমান সঁহাৰি। এখন ব্যতিক্ৰমী নাট, আৰু আগতে থিয়েটাৰ মঞ্চত নোহোৱা এখন নাট ৰচনা কৰি উলিয়াইছে ৰাজীৱে খুব সুন্দৰভাৱে, আৰু প্ৰতিটো চৰিত্ৰৰে খুব এটা সুন্দৰকৈ সজাই পৰাই তুলিছে। আৰু এখন নাটকতে আপোনালোকে আচলতে দুখন নাটক উপভোগ কৰিবলৈ পাব, আৰু ইতিমধ্যে যিমান কৰি আহিছো দৰ্শকসকলে খুব সুন্দৰকৈ আদৰি লৈছে, আশা কৰোঁ সকলোৱে অসমৰ ৰাইজে খুব ভাল পাব নাটকখন। বুদ্ধদেৱত আপোনাক কি ৰূপত দেখা পোৱা যাব? মোক একেবাৰে এটা নেগেটিভ কেৰেক্টাৰত দেখা পোৱা যাব, একেবাৰে ড্ৰাগ এডিক্ট, একদম পেকুলিয়াৰ কেৰেক্টাৰ এটা। শুভেচ্ছা জনাইছো সকলোকে, আৰু তেখেতসকল আগবাঢ়ি যাওক, সকলোৱে হেঙুল থিয়েটাৰ চাওক। আমাৰ লগত আছে নিৰ্মালী বা, বা কি ক'ব আজি বুদ্ধদেৱ সকলোৰে কেৱল মুখত বুদ্ধদেৱ বুদ্ধদেৱ বুদ্ধদেৱ, কি ক'ব? বুদ্ধদেৱখন চাওঁ কেনে পাই জনাব। ইতিমধ্যে আমি কেইবাটাও শ্ব' কৰিলোঁ বুদ্ধদেৱৰ, প্ৰতিটো পেণ্ডেলতে দৰ্শকৰ বহুত সঁহাৰি পাইছোঁ। আৰু অকণমান বেলেগ এটা কনচেপ্ট লোৱা হৈছে, নতুনত্ব আনিছে ভ্ৰাম্যমানৰ নাটকত, গতিকে দৰ্শকে কেনে পাই জনাব আৰু সকলোৰে মতামতবোৰ বেলেগ নহয় জানো। গতিকে এতিয়ালৈকে আমি ভাল কম মানে ভাল সঁহাৰিয়ে পাইছো, আৰু ইয়াত দৰ্শকে কি ধৰণে লয় সেইটো ডিপেণ্ড কৰিব। বুদ্ধদেৱত আপোনাক কি ৰূপত দেখা পাম? বুদ্ধদেৱত মই পাহি চৰিত্ৰটো কৰিছো, এজনী পজিটিভ, এজনী মানে পজিটিভ ছোৱালী আৰু ভাল পোৱাৰ কাৰণে বহুত চেক্ৰিফাইচো কৰে, গতিকে সেনেকুৱা ধৰণৰ এটা চৰিত্ৰ। এতিয়া মই কৈ দিলো গোটেইখিনি, চালে দৰ্শকে গম পাব। বা এটা ভিতৰুৱা প্ৰশ্ন সোধো, বেয়া নাপাব, কেতিয়াবা ভাগৰুৱা অনুভৱ হয় নেকি? যেতিয়া আপোনালোকে পেণ্ডেল কৰি থাকে, সদায় একেটা কাম, সদায় একেটা কাম কৰিলে কেতিয়াবা ভাগৰুৱা টাইপ হয় নেকি? ভাগৰুৱাটো ফিল হয়, আৰু কেতিয়াবা আমি মেটিনী শ্ব' কৰিব লগা হয়, তিনিটা চাৰিটালৈকেও শ্ব' কৰিব লাগে, তিনিটা চাৰিটা শ্ব' কৰিব লগা হয় কেতিয়াবা, খুব ভাগৰ লাগে। এতিয়ালৈকে আমি দুটা শ্ব' কৰি আছো বুদ্ধদেৱৰ, নলবাৰী ৰাসত বা এনেকুৱা যিবোৰ ফেষ্টিভেল পেণ্ডেল সেইবিলাকত চাগে আমি তিনিটা চাৰিটা শ্ব' কৰিবলগীয়া হ'ব পাৰে। ভাগৰ ফিল হয় আৰু আজিও মোৰ ভাগৰ লাগিয়ে আছে, কাৰণ মই কালি ৰাতি গুৱাহাটী গৈছিলো, গুৱাহাটীত কাম আছিলে অলপ, এই আহি পাইছো, আহি পায়ে মেকআপ লৈ ৰেডি হৈছো, এতিয়া আকৌ শ্ব' কৰিব লাগিব। ইয়াত আহি কেনেকুৱা লাগিছে? ভাল লাগিছে, ভাল লাগিছে, বিৰাটেই ভাল লাগিছে, মানুহ মানে দৰ্শকৰ বহুত সঁহাৰি পাইছো, আৰু এনেও মই এইফালে নলবাৰী ফালে থিয়েটাৰ কৰি ভালেই পাওঁ, খুব ভাল লাগিছে। জীৱনটো জীয়াবলৈ কয় তো মোক শিকাইছে ন পাৰি, নিজক চিনি পাবলৈ কয় তো মোক শিকাইছ, কিন্তু মই কি কৰিব, মই যে দিনে দিনে এখন অচিনাকি পৃথিৱীৰ ফালে যাব ধৰিছো, কিন্তু সেইখন পৃথিৱীৰ ভাৱ মই বিচাৰি পোৱা নাই। মহাসাগৰত নাও হেৰুৱাই পেলোৱা এজন অসহায় আৰু দুৰ্ভগীয়া নাৱৰীয়া দৰে মই সাগৰৰ মাজত উটি ভাহি ফুৰিছো, কাৰ হিচাপ কেনেকৈ কৰিব লাগে সেয়া গগন চৌধুৰীয়ে ভালদৰে জানে। দাদে সিহঁতক কিয় মাৰিছে হা? এইবিলাকত ধাবা সিহঁতক কিয় মাৰিছে?
সেইদিনা রাতে ছোৱালীজনী খেদি যোৱা ল'ৰাকেইটা ইহঁত কেইটাই আছে। নাট্যপ্ৰেমী ৰাইজে চিনি পোৱা এখনি মুখ, চিনাকি মুখ সকলোৱে চিনিয়ে পায়। দাদা কি ক'ব আজি, সকলো অসমৰ সকলোৰে মুখত কেৱল বুদ্ধদেৱ বুদ্ধদেৱ বুদ্ধদেৱ, কি ক'ব? হয়, আচলতে এখন ব্যতিক্ৰমী নাটক এখন। এতিয়ালৈকে আমি কৰি অহা যিখিনি পেণ্ডেলত কৰিলোঁ খুব ভাল পাইছে, আদৰি লৈছে। অগতানুগতিক এটা কাহিনী, সাধাৰণতে কোৱা যায় প্ৰত্যেকখন নাটকৰ এনাউন্সত কোৱা যায় অগতানুগতিক ব্যতিক্ৰম, কিন্তু সঁচাকৈ ব্যতিক্ৰম। এটা বহুত প্ৰাচীন সময় আৰু বৰ্তমানৰ সময় সংমিশ্ৰণ ঘটাই পেলাই নাটকখন কৰা হৈছে, খুব সুন্দৰভাৱে দৰ্শকে লৈছে আৰু আশা কৰোঁ অনাগত দিনখিনিতো ৰাইজে চাব, ভাল পাব। আপোনাক বুদ্ধদেৱত কি ৰূপত দেখা পোৱা যাব? বুদ্ধ ৰূপত, বুদ্ধদেৱত মোক দুটা গেটআপ, দুটা ৰূপ মোৰ আচলতে এতিয়া নিগেটিভ ৰূপ মোৰ। এটাটো বৰ্তমান এই অলপ এনেকৈ মেকআপ চেকআপ কৰিছে আৰু ইটো সম্পূৰ্ণভাৱে এনচিয়েণ্ট টাইম এটা। আৰু এটা এটা ভিতৰুৱা প্ৰশ্ন সোধো, বেয়া নাপায় যদি, মানে থিয়েটাৰৰ মাজত কেতিয়াবা ভাগৰুৱা অনুভৱ হয় নেকি? যেনে ধৰি লওক সদায় একেটা কাম এখন নাটকে কৰি থকা যায়, তিনিখন নাটকে কৰি থকা যায়, ভাগৰুৱা অনুভৱ হয় নেকি কেতিয়াবা? নাই নাই নাই, ভাগৰ অনুভৱ নহয়। ডাঙৰ কথা হৈছে কি, প্ৰত্যেকটো শ্বতে সদায় নতুন দৰ্শক, গতিকে দৰ্শক যিমানে হয়, দৰ্শক যিমানে আহে উৎসাহটো সিমানে বাঢ়ে। আৰু আমি অভিনয় ভাল পোৱা মানুহ, অভিনয় কৰি মঞ্চ ভাল পোৱা মানুহ, আৰু সেইটো নাজানো, মই নিজে ব্যক্তিগতভাৱে খুব ভাল পাওঁ। এটা শ্ব' হওক, তিনিটা হওক, চাৰিটা হওক, চাৰিটালৈকে আমি কৰা হৈছে। এইবছৰ আমি যদিও কৰা নাই, কাৰণ হ'ল ইয়াত টেকনিকেল গোটেই কথাটো, কাৰণ আমাৰ বুদ্ধদেৱ নাটকখন দিনৰ পোহৰৰ নাটক নহয় আচলতে, সঁচা কথা ক'বলৈ গ'লে নাই কৰা, সেইকাৰণে নাই কৰা। আমি আমাৰ আহিছিলে তেনেকুৱা সময় সুবিধাও আমি পাইছো, কিন্তু আমি কৰা নাই, যিহেতু আমাৰ ডিজাইনিংখিনি, ছেট ডিজাইন হওক, লাইট ডিজাইন কমপ্লিট বুদ্ধদেৱ নাটকত অলপ ব্যতিক্ৰমভাৱে কৰা হৈছে, সেইখিনি দিনৰ পোহৰত মজা নাপাব দৰ্শকে, সেইকাৰণে ৰাতি আমি ইয়াত আহি কেনেকুৱা সঁহাৰি পাইছে? বৰ্তমান সোণাপুৰত আছে, সোণাপুৰত সঁহাৰি কেনেকুৱা ৰাইজৰ? আমি সঁহাৰি খুব ভাল পাইছো। সোণাপুৰৰ আগত আমি নলবাৰীত শলমৰা, অময়াপুৰ, তাৰপিছত এইকেইটা পেণ্ডেল কৰিছো আৰু তিনিটামান পেণ্ডেল কৰি আহিলো, খুব ভাল ভাল ৰিজাল্ট, দৰ্শক আহিছে, দৰ্শকে আদৰি লৈছে আৰু আমি আশাবাদী ইয়াৰ পিছতো আমাৰ ফেষ্টিভেল পেণ্ডেলখিনি আহি আছে, ৰাস পূজা, দৰ্শকে ভাল পাব, দৰ্শকক আহ্বান জনাইছো আহক চাওক। আমাৰ তিনিখন নাটকে খুব ভাল হৈছে, অকল বুদ্ধদেৱ বুলিয়ে নকওঁ, বুদ্ধদেৱখন খুব ভাল হৈছে, বুদ্ধদেৱৰ কাৰণে হিমাংশু প্ৰসাদৰ ৰঘুনাথ সেইখনো ভাল হৈছে, ৰাজদীপৰ বুদ্ধদেৱখনতো কথাই নাই, এখন অলপ অগতানুগতিক কৈছে, প্ৰণবৰুৱা গুণ ভাল নাটক। ৰাজদীপৰ এইবছৰ গোটেইকেইখন নাটকে ৰাইজে আঁকোৱালি আঁকোৱালি লৈছে, বৰ ডাঙৰ কথা। বাকী ধন্যবাদ জনাইছো। তিনিজন নাটকৰ তিনিখন নাটক, আমাৰ প্ৰণৱ বৰুৱাৰ গুণ, ৰাজদীপৰ বুদ্ধদেৱ আৰু হিমাংশু প্ৰসাদ দাসৰ ৰঘুনাথ, এই তিনিখন নাটক পৰিচালনা কৰিছে আমাৰ শংকৰ চৌধুৰীৰে গুণখন আৰু বুদ্ধদেৱ পৰিচালনা কৰিছে, আৰু হিমাংশু প্ৰসাদ দাসৰ পৰিচালনা আৰু ৰচনা ৰঘুনাথ। গোটেই ঘূৰি অহা পেনেলকেইটাতে ভাল সঁহাৰি পাইছোঁ, দৰ্শকে খুব ভাল পাইছোঁ বুলি কৈছে, গতিকে ভাল লাগিছে। আমি নলবাৰীত এতিয়া কৰি আছোঁ, আজি নলবাৰীত তিনি নম্বৰ পেণ্ডেল ওলাই প্ৰায় দহটামান পেণ্ডেল কৰিলোঁ, মানুহ যথেষ্ট দৰ্শকৰ ভিৰ দেখুৱা কৰিছে, আৰু এইবাৰ দৰ্শকৰ বহু মানে আমাৰ বহু চৰ্চিত নাটক ৰাজদীপ বুদ্ধদেৱ, এটা ফেমিলি সদায় নতুন মানে নতুন পদক্ষেপ লয়, গতিকে সেইখন অলপ অলপ ব্যতিক্ৰমী হৈছিল, গতিকে দৰ্শকে ভাল পাইছিল।
মানে বাকী এখন নাট রঘুনাথ সামাজিক নাটক আৰু পুৰণিখনে জনা বৰুৱা সামাজিক নাটক খুব মানে আদৰি লৈছে, সেইটো সেইকাৰণে ভাল লাগিছে। মই তিনিখনতে বেলেগ বেলেগ চৰিত্ৰ, এতিয়া গুণখনতো এজন মানে অলপ প্ৰথম পাৰ্টত অলপ অহংকাৰী গুণ লৈ কনচিয়াছ হৈ থাকে, গুণলৈ কৈছে যে বেয়া গুণ সহ্য কৰিব নোৱাৰে আৰু উচিত মানুহ দেখিব নোৱাৰে। তাৰপিছত আকৌ সেইটো পৰিৱৰ্তন হ'বলৈ বাধ্য হয়, বাধ্য কিয় কিহৰ কাৰণে হয় আদৰখন চালে গম পাব। আৰু বুদ্ধদেৱৰ দুটা চৰিত্ৰ, বুদ্ধ আৰু দেৱ, দেৱটো হৈছে আধুনিক যুগৰ এটা মানে এজন ল'ৰা, তাৰপিছত আৰু পূৰ্বজন্মৰ যায় প্ৰাচীন এটা সভ্যতা দেখুওৱা হৈছে, বহুত আগৰ জন্ম দেখুওৱা হৈছে। সেইখিনি কৰিবলৈ যাওঁতে প্ৰযোজক যিখিনি পৰিকল্পনা যিখিনি মানে তেওঁলোকৰ সাজ সজ্জাৰ পৰা ঐতিহ্যৰ কাম কৰিছে, সেইখিনি খুব প্ৰশংসনীয় হৈছে দৰ্শকসকলে। আৰু ৰঘুনাথখন এটা এজন ল'ৰা এজন এল আই চি এজন মাকৰ বেমাৰৰ কাৰণে ধাৰ ল'ব লগা হয়, ধাৰ লৈ শেষত কৰি মানে ধাৰ লৈ শোধ কৰিব নোৱাৰে, শোধ কৰিব নোৱাৰে, সেইটো মানে এটা চক্ৰব্যূহৰ মাজত সোমাই পৰে, কিবা কিবি তাৰপিছত তাৰ পৰা কিবা পৰিত্ৰাণ পাব পাৰি তাকে দেখুওৱা হৈছে। আৰু ধুনীয়াকৈ নাট্যকাৰে লিখিছে, গতিকে মানে দৰ্শকৰ এনেদৰে মৰম উতলিবলৈ সক্ষম হৈছোঁ। আৰু শুনাবলৈ কাহিনী কলেজ শুনাটো ভাল লাগিছে, আগতেও ওচৰত কৰিছোঁ, তাৰ পৰা এইখিনি সেইটো চাইডত ভালেই লাগে, দৰ্শকখিনি ভাল ওচৰত, গতিকে ভাল লাগিছে। আজি আমাৰ চাওঁ কি হয়, তিনিদিন আছে আৰু এদিন আছে, কি পায় অঁ তাকে ভাল লাগিছে।